নিজৰ ভালপোৱাজনক সোধক তিনিটা প্ৰশ্ন ওলাই পৰিব জলঙাৰ মেকুৰী। আজি কেইটামান এনে কথা ক'ব বিচৰা হৈছে যাৰ পৰাই আপুনি বুজিব পাৰিব যে আপোনাৰ প্ৰেমিক বা প্ৰেমিকাই কিমান ভাল পায় বা কিমান বিচাৰে আপোনাক, নিজৰ কৰি ল'বলৈ নে কিবা নহয় কিবা স্বাৰ্থতহে তেওঁ আপোনাৰ সৈতে সম্বন্ধত আছে। আজিৰ বিষয়টি সম্পূৰ্ণৰূপে বহু অনুৰাগীৰ অনুৰোধ ৰক্ষা কৰাৰ যত্ন কৰিছে কৰিহে যুগুতাই তোলা হৈছিল আৰু কথাবোৰ সম্পূৰ্ণ বিজ্ঞানৰ আধাৰতে ক'ব বিচৰা হৈছিল। যদিহে আপুনি কাৰোবাক ভাল পায় বা সঁচা অন্তৰেৰে তেওঁক বিচাৰে কিন্তু আপোনাৰ মাজে প্ৰায়ে সংগীজনলৈ সন্দেহ ঘনীভূত হৈ থাকে যে তেওঁ এৰি যাব নেকি বা ব্ৰেকআপ দিব নেকি, তেন্তে আপুনি হঠাতেই আপোনাৰ প্ৰেমিক বা প্ৰেমিকাক এই তিনিটা প্ৰশ্ন কৰিলে আপোনাৰ সম্পৰ্কৰ গভীৰতাৰ কিছু হ'লেও অনুমান পাব। আপোনাৰ প্ৰেমিক বা প্ৰেমিকা যিমানেই বুদ্ধিমান বা বুধিয়ক নহওক, যদিহে তেওঁ আপোনাৰ সৈতে প্ৰেমৰ অভিনয় কৰি আছে তেন্তে তেওঁ এই তিনিটা প্ৰশ্নৰ দ্বাৰা ধাৰাশায়ী হৈ পৰিব। এই তিনিটা প্ৰশ্ন হৈছে, প্ৰশ্ন নম্বৰ এক, তুমি মোক কিয় ভাল পোৱা? এই প্ৰশ্নৰ উত্তৰেই আপোনাক জনাই দিব আপোনাৰ প্ৰেমৰ গভীৰতা, আপোনাক কিমান ভাল পায় আপোনাৰ প্ৰেমিক বান্ধৱী বা বন্ধুৱে, আপোনাক কিমান ভাল পায় আপোনাৰ প্ৰেমিক বান্ধৱী বা বন্ধুৱে। বহু প্ৰেমিক প্ৰেমিকাই উত্তৰ ক'ব, তুমি বহুত ধুনীয়া, তুমি বহুত স্মাৰ্ট, তুমি বহুত ভাল, তোমাক বহুত ভাল লাগে, তুমি বহুত জ্ঞানী বা তুমি এজন বিদ্বান, তোমাৰ মনটো বহুত ভাল আদি ইত্যাদি, আৰু সেইবাবেই মই তোমাক ভাল পাওঁ। যদিহে উত্তৰ এইবোৰেই হয় তেন্তে আপুনি গভীৰভাৱে চিন্তা কৰক, যিদিনা ধুনীয়া হৈ নাথাকিব আপুনি, যিদিনা আপোনাৰ জ্ঞান বুদ্ধি আৰু মন দুৰ্বল হৈ পৰিব, সেইদিনা আপোনাৰ প্ৰেমিক আপোনাৰ লগত থাকিবনে? যিদিনা তেওঁৰ আপোনাক ভাল নলগা হৈ যাব সিদিনা তেওঁ আপোনাৰ লগত থাকিব নেকি? ভালকৈ চিন্তা কৰক, সঁচা ভাল পোৱাৰ জানো কিবা কাৰণ থাকে? কিন্তু থাকে বা থাকিব পাৰে। যিজনে আপোনাক সঁচাকৈ অন্তৰৰ পৰা ভাল পায় তেওঁ কোনো কাৰণ নোহোৱাকৈয়ে আপোনাক ভাল পাব, আৰু যাৰ অন্তৰত আপোনাৰ প্ৰতি সঁচা ভালপোৱা আছে তেওঁ আপোনাক উত্তৰ ক'ব, মই তোমাক কিয় ভাল পাওঁ মই নিজেই নাজানো, মই তোমাক কিয় ভাল পাওঁ মই নিজেই নাজানো।